Welcome to my channel Duldul Assam. বন্ধুসকল আজিও এটা নতুন ইন্টারেস্টিং ভিডিও এটা লৈ আনিছো আপোনালোকে যদি নিজৰ মোবাইলত বেছি মনোনিবেশ কৰে মানে নিজৰ মোবাইলত বেছিকে ভিডিও দেখে বা বেছিকে গেম খেলি থাকে সেই সময়ত আপোনালোকে যদি গম নাপায় যে ব্যাটারি কিমান ড্ৰপ হৈছে আৰু ফট কৰি আপোনালোকৰ মোবাইল যদি শাটডাউন হৈ যায় বহুত বেয়া লাগিব সেই কাৰণে মই আপোনালোকৰ ওচৰত এনেকুৱা এটা ট্ৰিক্স আনিছো যেটো আপোনালোকে এপ্লাই কৰিলে ঠিক সময়ত নিজৰ ব্যাটাৰিটো আপোনালোকে চাৰ্জ কৰিব আৰু আপোনালোকে যিকোনো এটা বেয়া সিচুৱেচনৰ পৰা বাচি যাব তো ভিডিওটো যদি চাই আপোনালোকক ভাল লাগে লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো তো আছেই বলা তেন্তে বন্ধুসকল বেছি দেৰি নকৰো সিধা মোৰ মোবাইল স্ক্ৰিনত গুছি যাও বুম তো फ्रेंड्स প্ৰথমতে আপোনালোকৰ কি কৰিব লাগিব প্লে ষ্টৰত যাব লাগিব প্লে ষ্টৰত গৈ পিনে আপোনালোকে ইয়াত সাৰ্চ কৰিব লাগিব ফ্লোটিং ব্যাটারি পার্সেন্টেজ বুলি ফ্লোটিং ব্যাটারি পার্সেন্টেজৰ প্ৰথমটো যেটো আপোনালোকে দেখা পাইছে 4.3 স্টার রেটিং পোৱা আছে সো অকল 1.1 MB এপ হয় আপোনালোকে এটো ইনস্টল কৰি লব মই ওলাই লৈছো আপোনালোকে দেখা পাইছে ৰবাৰ জি নামৰ কোম্পানীয়ে এটো বনাইছে আৰু চাইনিজ এপ নহয় বন্ধুসকল আপোনালোকে বিন্দাস ডাউনলোড কৰি লব পাৰে এটো ইনস্টল কৰি ললে হ'ল ইনস্টল কৰাৰ পিছত আপোনালোকে কি সেটিং কৰিব লাগিব মই আপোনালোকক বুজাই দি আছো সো আপোনালোকে দেখি আছে যে মোৰ ফ্লোটিং ব্যাটারি এপটো ইনস্টল হৈ গল এতিয়া আপোনালোকক ওপেন কৰি দেখুৱাই আছো ইয়াত আপোনালোকে প্ৰথমতে দেখা পাইছে অফ অন বুলি এটা অপচন আছে এটো অন কৰি দিব আপোনালোকে যেতিয়া আপোনালোকে অন কৰিব খুজিব ইয়াত আপোনালোকৰ কিছুমান পাৰমিশন খুজিব সো এলো ডিসপ্লে ওভাৰ দা আদাৰ এপস টু আপোনালোকে পাৰমিশনটো এক্টিভেট কৰি দিব মানে পাৰমিশনটো দি দিব তাৰ পিছত আপোনালোকে দেখা পাইছে অন কৰি দিব অন হৈ গৈছে এতিয়া ব্লু লাইট জ্বলি গৈছে সো ইয়াত আপোনালোকে দেখা পাইছে ওপৰত মোৰ ব্যাটাৰিৰ যেটো পার্সেন্টেজ এটো শো হৈছে 49% ব্যাটাৰি আছে এটো শো হৈছে মানে ফ্লোটিং হৈ আছে সো ওপৰত যেটো আপোনালোকে এই সময়ৰ ওপৰত যেটো পার্সেন্টেজ দেখুৱাই আছে এটো আপোনালোকে বেলেগ ঠাইত লৈ যাবলৈ হলে ইয়াত এৰো বাটন দিয়া আছে ওপৰৰ পৰা তলত আনিব পাৰে আপোনালোকে তললৈ লৈ আনিব পাৰে প্ৰেছ কৰি থাকিলে হল আপোনালোকে এটো আপোনালোকে যত বিচাৰে তাত লৈ আনিব পাৰে মই ইয়াত ৰাখি দিম ইয়াৰ অপচনত তিনিটা অপচন আছে বন্ধুসকল ইয়াত যদি আপোনালোকে যেটো ব্যাটারি সিম্বল এটো যদি দেখুৱাব নুখুজে অকল নাম্বাৰ শো কৰিব খুজে তেনেহলে এটো অফ কৰি দিব তেতিয়া আপোনালোকৰ অকল যেটো পার্সেন্টেজ এটো দেখুৱাব আৰু যদি আপোনালোকে যেটো ব্যাটারি নাম্বাৰ হেতুৱে যদি অকল শো কৰিব খুজিছে আৰু পার্সেন্টেজৰ যেটো সিম্বল হেতু শো কৰিব নালাগে বুলি ভাবে তেনেহলে আপোনালোকে মাজৰটো ক্লিক কৰি দিব গুছি যাব আৰু ইয়াত আপোনালোকৰ যেটো ব্যাটারি পার্সেন্টেজ ফ্লোটিং হৈ আছে এটো আপোনালোকে টেক্সট কালাৰটো আপোনালোকে চেঞ্জ কৰিব পাৰে এটো আপোনালোকৰ বৰ্তমান গ্ৰীন হৈ আছে মই যদি হোৱাইট কালাৰ কৰিব খুজো তেনেহলে এটো হোৱাইট কৰিব পাৰো ইয়াত আপোনালোকে দেখা পাইছে এতিয়া হোৱাইট হৈ গৈছে ইয়াত আপোনালোকৰ ব্যাকগ্ৰাউণ্ড যেটো 48% দেখুৱাই আছে ফ্লোটিং হৈ আছে গ্ৰীন কালাৰত এটোৰ ব্যাকগ্ৰাউণ্ডও চেঞ্জ কৰিব পাৰে হোৱাইট কালাৰ যদি কৰিব খুজে হোৱাইট কালাৰ কৰিব পাৰে সো আপোনালোকে দেখা পাইছে ব্যাকগ্ৰাউণ্ড বনাব পাৰে ইয়াত আপোনালোকে চাব পাৰে ট্ৰান্সপাৰেন্সিটো বঢ়াব কমাব পাৰে মই ইয়াত ট্ৰান্সপাৰেন্সিটো একেবাৰে লয়ে ৰাখিম তেতিয়া আপোনালোকৰ যেটো শোটো ভালকে হ'ব আৰু ইয়াত আপোনালোকে দেখা পাইছে নেক্সট অপচন টেক্সট সাইজটো আপোনালোকে ডাঙৰ সৰু কৰিব পাৰে এতিয়া যেটো সাইজত আছে ইয়াতকে যদি ডাঙৰ কৰিব খুজে আপোনালোকে তলত সিম্পলি ক্লিক কৰিব হেতু আপোনালোকে দেখা পাইছে ডাঙৰ কৰি ফ্লোটিং হ'ব আৰু যদি একেবাৰে সৰু কৰিব খুজে তেনেহলে এটো সৰু কৰিব পাৰে আৰু লাষ্ট অপচনটো আছে বন্ধুসকল ইয়াত আইকন ইমেজ ইয়াত যেটো ব্যাটারি সিম্বল আছে এটো আপোনালোকে চেঞ্জ কৰিব পাৰে আইকনটো ৰেড কালাৰ বনাব পাৰে ইয়েলো কালাৰ বনাব পাৰে আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী চুজ কৰি ললে হ'ল যোনটো পছন্দ হয় তো फ्रेंड्स এইটো এপ ডাউনলোড কৰি আপোনালোকেও নিজৰ যেটো স্মাৰ্টফোন হেতু ফ্লোটিং যেটো ব্যাটারি পার্সেন্টেজ এইটো আনিব পাৰে আৰু আপোনালোকে এইটো ফিচাৰছৰ সুবিধা লাভ কৰিব পাৰে সো ভিডিওটো চাই আপোনালোকক কেনে লাগিলে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি নতুনকৈ আহিছে মোৰ এই চেনেলত প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেতু টিপি দিব এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম